আনকমন পুষ্পলৈ তোমালোকক পুনৰ স্বাগতম জনাইছোঁ। মই আজি তোমালোকৰ লগত আলোচনা কৰিবলৈ আগবাঢ়িছোঁ বৈচিত্ৰ্যময় অসম, মানে তোমালোকৰ অসমীয়া বিষয়ৰ দ্ৰুতপাঠ বৈচিত্ৰ্যময় অসমৰ নেপালী ভাষী গোৰ্খাসকলৰ বিষয়ে। আহাচোন আমি পাঠৰ মাজলৈ আগবাঢ়ি যাওঁ। নেপালী ভাষী লোক বুলি ক'লে আৰ্য মংগোল কিৰাত সংমিশ্ৰিত জনসমুদায়ক বুজা যায়। এতিয়া কি বুলি কোৱা হৈছে যে নেপালী ভাষী যিবিলাক লোক তেওঁলোকক এটা সংমিশ্ৰিত জনসমুদায় বুলি কোৱা হৈছে। আৰ্য মংগোলীয় আৰু কিৰাতৰ এটা সংমিশ্ৰিত বা মিশ্ৰিত জনসমুদায়। সাম্প্ৰতিক সময়ত মানে বৰ্তমান সময়ত ভাৰতৰ নেপালী ভাষী লোকক গোৰ্খা নামেৰেও জনা যায়। কোনো কোনো পণ্ডিতৰ মতে নেপালীসকলৰ অধিকাংশই কি বুলি কোৱা হৈছে যে খচৰ পৰা শ্ৰেষ্ঠ। খচ জাতি সম্পৰ্কে পণ্ডিত অলহনৰ ৰাজতৰংগিনী আৰু জয়চন্দ্ৰ বিদ্যালংকাৰৰ ভাৰতীয় ইতিহাস মীমাংসা গ্ৰন্থত বহুত তথ্য পোৱা যায়। 2011 চনৰ লোকপিয়লৰ তথ্য মতে নেপালী ভাষী লোকৰ সংখ্যা মানে অসমৰ যিবিলাক নেপালী ভাষী তেওঁলোকৰ সংখ্যা কিমান 5,96,210 গৰাকী। কিন্তু তেওঁলোকৰ লগত পৃথকৈ কিছুমান কি কৰা হৈছে কিছুমান সম্প্ৰদায়ৰ লোকক দেখুওৱা হৈছে। সেইবিলাক হৈছে তামাং, লিম্বু, ৰায় আৰু সেইবিলাকৰ কি বুলি কৈছে গোটেইখিনি লগাই সেইবিলাক 5,96,210 গৰাকীৰ লগত লগ লাগি কি হৈছে 6,163 গৰাকী। আৰু তেতিয়া সেই লোকপিয়লৰ মতে কি বুলি কৈছে তেওঁলোকে অসমীয়া ভাষাকে নিজৰ মাতৃভাষা বুলি লিপিবদ্ধ কৰাইছে। এই লোকপিয়ল অসমত তেওঁলোকৰ যি ইতিহাস সেই বিষয়ে জানো যে প্ৰাচীন গ্ৰন্থ ইতিহাস আৰু জনগোষ্ঠীৰ পূজা পাৰ্বণ তথা সাংস্কৃতিক কৰ্মকাণ্ডৰ পৰা গোৰ্খাসকল যে অসমৰ প্ৰাচীন বাসিন্দা সেই সম্পৰ্কে জনা যায়। প্ৰায় 5,000 বছৰ আগৰ পৰাই অৰ্থাৎ মহাভাৰতৰ সময়ৰ পৰাই কি কৈছে অসম আৰু নেপালৰ মাজত পাৰস্পৰিক সম্বন্ধ আছিল আৰু প্ৰব্ৰজন মানে এঠাইৰ পৰা আন ঠাইলৈ যি প্ৰব্ৰজন ঘটে জনসূতৰ সেই প্ৰব্ৰজনো অব্যাহত আছিল বা প্ৰব্ৰজন ঘটিছিল। তেতিয়া সেই সমগ্ৰ অঞ্চলটো জম্বুদ্বীপ বা আৰ্যাৱৰ্ত নামেৰে জনাজাত আছিল। জম্বুদ্বীপ বা আৰ্যাৱৰ্ত। অসমৰ নেপালী ভাষী লোকসকলে বছৰেকীয়া পিতৃস্বাৰ্থত পিণ্ডদান কৰোঁতে মন্ত্ৰৰ লগতে নিজৰ নামৰ ঠিকনাটো উল্লেখ কৰে আৰু এনেদৰে মন্ত্ৰটো মাতে কি বুলি জম্বুদ্বীপে আৰ্যাৱৰ্তে ভাৰতবৰ্ষে অসম প্ৰান্তে। মানে তেওঁলোকৰ যি ইতিহাস তেওঁলোক ক'ৰ পৰা আহিছে সেই গোটেই কথাখিনি মন্ত্ৰটোত কৈ দিয়া হৈছে যে জম্বুদ্বীপে আৰ্যাৱৰ্তে ভাৰতবৰ্ষে অসম প্ৰান্তে। প্ৰাচীন ধৰ্মগ্ৰন্থ মতে কামাখ্যা মন্দিৰৰ নিৰ্মাতা আৰু প্ৰাগজ্যোতিষপুৰৰ ৰজা নৰকে বৰ্তমান নেপালৰ চুঞ্চুৰী জিলাৰ বৰাহ ক্ষেত্ৰত জন্মগ্ৰহণ কৰিছিল আৰু তেওঁ কামাখ্যা মন্দিৰত পূজা কৰাবলৈ নেপালৰ পৰা পূজাৰী আনিছিল। পিছলৈ তেওঁলোক কামাখ্যা মন্দিৰত লাল মোহৰীয়া পাণ্ডা হিচাপে খ্যাত হৈ পৰিল। আমি জানো কামাখ্যা মন্দিৰৰ বিষয়ে আমি জানো আৰু তাত আমি পাণ্ডাবিলাকো আমি দেখিবলৈ পাওঁ আৰু সেই পাণ্ডাবিলাকে হৈছে কি কৈছে লাল মোহৰীয়া পাণ্ডা, যিবিলাকক নেপালৰ পৰা আনিছিল কোনে নৰকাসুৰ ৰজাই। তাৰপিছত কি কৈছে চোৱা অসম সাহিত্য সভাৰ ভূতপূৰ্ব সভাপতি তীৰ্থনাথ শৰ্মাৰ মতে 15 শতিকাত শ্ৰীমন্ত শংকৰদেৱৰ শিষ্য নেপালী ব্ৰাহ্মণ ৰতিকান্ত উপাধ্যায়ে বৰ্তমান টিয়ক আৰু নগাঁৱত নেপালী সত্ৰ স্থাপন কৰিছিল। সময়ৰ সোঁতত উপাধ্যায়ৰ সতি সন্ততি অসমীয়া সমাজত মিলি গৈ পূৰ্ব পৰিচয় হেৰুৱাই পেলালে তেওঁলোকে আৰু সেইবাবে নৃতত্ববিদে তেওঁলোকক এতিয়া বিচাৰি পোৱা নাই। তেওঁলোকৰ যি মানে মূল আছিল সেই কথাটো কৈছে। তৎকালীন ব্ৰিটিছ আৰু নেপালৰ মাজত কি কৈছে 1815 পৰা 16 চনত হোৱা সুগৌলী সন্ধিৰ মতে নেপালৰ নাগৰিকৰ সৈতে ভাৰতৰ উত্তৰৰ নেপালৰ বহু ভূভাগ ভাৰতত বিলীন হয়। সুগৌলী সন্ধিৰ পিছত ব্ৰিটিছে কি কৰে গোৰ্খা ৰেজিমেণ্ট, তেতিয়া গোৰ্খা ৰাইফলছ নামেৰে জনাজাত আছিল, গঠন কৰিছিল আৰু কিছু ৰেজিমেণ্টক মান সেনাক খেদিবলৈ অসমলৈ লৈ আনিছিল। অসমৰ পৰা মান সেনাক
খেদি পঠোৱাৰ পিছত ইয়াণ্ডাবু সন্ধি হয় আমি এই বিষয়ে জানো যে অসমলৈ মান আহিছিল আৰু মানক খেদাবলৈ সেই সময়ত কি কৰা হৈছিল বুলি কৈছে নেপালী বুলি কোৱা নাই ইয়াত গোৰ্খা ৰেজিমেণ্ট বুলি কৈছে গোৰ্খা ৰেজিমেণ্ট গঠন কৰা হৈছিল আৰু মান সেনা খেদাবলৈ তেওঁলোকক ব্যৱহাৰ কৰা হৈছিল অসমৰ সমাজ জীৱনত গোৰ্খাসকল এতিয়া অসমৰ সমাজ জীৱনত গোৰ্খাসকলৰ কি প্ৰভাৱ বা অসমৰ সমাজ জীৱনত তেওঁলোক কেনেদৰে মিলিত হৈ আছে এই কথা আমি জানিম গোৰ্খা সেনাসকল অৱসৰৰ পিছতে অসমত থাকিবলৈ লয় এতিয়া যেহেতু আমি গম পালো যে হুগলি সন্ধিৰ মতে কি কৰিছিল গোৰ্খা ৰেজিমেণ্ট ব্ৰিটিছে কি কৰিছিল গোৰ্খা ৰেজিমেণ্ট গঠন কৰিছিল আৰু মান সেনা খেদাবলৈ তেওঁলোকক মানে কি কৰা হৈছিল লগোৱা হৈছিল আৰু তেতিয়াৰ পৰাই কি কৰিছিলে সেই কামৰ অৱসৰৰ পিছত তেওঁলোকে কি কৰিলে অসমতে থাকিবলৈ ল'লে আৰু হাবি জংগলেৰে ভৰা অসমত 19 শতিকাতে তেল উদ্যোগ কয়লা খনি ৰেল লাইনত কাম কৰিবলৈ ব্ৰিটিছে উত্তৰ ভাৰত আৰু নেপালৰ পৰা চুক্তি কৰি বহু গিৰমিটে কি বুলি কোৱা হৈছে গিৰমিটে নেপালী লোকক আনিছিল আৰু তেওঁলোক ঘূৰি নগৈ তেওঁলোকে তাৰ পৰা পুনৰ মানে ভাৰতৰ পৰা ঘূৰি নগল আৰু তেওঁলোকে কি কৰিলে ভাৰতৰ যি স্বাধীনতা আন্দোলন হৈছিল সেইখিনি সময়ত আৰু স্বাধীনতা আন্দোলনৰ অংশীদাৰ হৈ পৰিল বিভিন্ন বৰেণ্য ব্যক্তি কি বুলি কোৱা হৈছে ছবিলাল উপাধ্যায় দলবীৰ সিং লোহাৰ বিষ্ণুলাল উপাধ্যায় ভক্ত বাহাদুৰ প্ৰসাদ সিং সুব্বা আদিৰ নেতৃত্বত কি হ'ল নেপালী ভাষী লোকসকলে স্বাধীনতা সংগ্ৰামত জপিয়া পৰিছিল আৰু কি কৈছে যে অম্বিকাগিৰি ৰায়চৌধুৰীৰ আহ্বানত স্বৰাজোত্তৰ লোকপিয়লত অধিকাংশ নেপালী ভাষীয়ে কি কৰিছিল অসমীয়া ভাষাই নিজৰ মাতৃভাষা বুলি ঘোষণা কৰিছিল বা তেওঁলোকে ব্যৱহাৰ কৰিছিল বা নিজৰ মাতৃভাষা হিচাপে গ্ৰহণ কৰিছিল গোপীনাথ বৰদলৈ অসমৰ প্ৰথম মুখ্যমন্ত্ৰী কি কৰিছিলে তেওঁৰ মন্ত্ৰিত্বৰ সময়ত 1947 চনত গঠন হৈছিল ট্ৰাইবেল বেল্ট আৰু ব্লক আৰু তাত কি কৰিছিল নেপালী ভাষীয়ে লোকসকলে অন্যান্য জাতিৰ দৰে সংৰক্ষিত শ্ৰেণীৰ মৰ্যাদা লাভ কৰিছিল অসমীয়া ভাষা আন্দোলন মাধ্যম আন্দোলন আৰু অসম আন্দোলন সকলোতে নেপালীসকলে কি কৰিছিল যোগদান বা সহযোগিতা তেওঁলোকে আগবঢ়াইছিল আৰু কি কোৱা হৈছে যে অসম আন্দোলনৰ সময়ত এতিয়া এই জনগোষ্ঠীটোৰ নেপালী জনগোষ্ঠীৰ 6 গৰাকী লোকৰ কথা কৈছে 6 গৰাকী লোক শ্বহীদ হৈছিল এতিয়া কি কৈছে যে অসমৰ ভাষা শিক্ষাৰ ক্ষেত্ৰতো গোৰ্খা জনজাতিৰ লোকৰ অৱদান উল্লেখযোগ্য বৰ্তমান সময়ত তেওঁলোকে নিজ মাতৃভাষা মাধ্যমৰ পৰিৱৰ্তে কি কৰিছে অসমীয়া মাধ্যমকে আঁকোৱালি লৈছে আৰু নিজৰ বিষয়টো নিজৰ যিটো ভাষা সেই ভাষাটো এটা বিষয় হিচাপেহে পঢ়াৰ সিদ্ধান্ত গ্ৰহণ কৰিছে অসমৰ সাহিত্য সংস্কৃতি ক্ৰীড়াৰ জগততো এই জনগোষ্ঠীৰ মানে কি কৰিছে যথেষ্ট অৱদান আছে বুলি কোৱা হৈছে ৰাজনৈতিক আৰু প্ৰশাসনিক ক্ষেত্ৰতো তেওঁলোকৰ অৱদান আছে বা তেওঁলোক পিছপৰি থকা নাই অসমৰ পৰা কেইবাগৰাকীও গোৰ্খা লোক সংসদলৈ নিৰ্বাচিত হৈছে আৰু মন্ত্ৰীসভাত অসমৰ কেইবাখনো মন্ত্ৰীসভাত কি কৈছে নেপালী ভাষী জনপ্ৰতিনিধিয়ে স্থান পাইছে আৰু অসম বিধানসভাৰ অধ্যক্ষ আৰু কেবিনেট মন্ত্ৰী পৰ্যন্ত হৈছে মানে এই আটাইখিনিতে সামাজিক হওক ৰাজনৈতিক হওক সকলো ক্ষেত্ৰতেই কি বুলি কোৱা হৈছে নেপালী ভাষী লোকসকলৰ অৱদান আছে তেওঁলোকে এইবিলাকত অংশগ্ৰহণ কৰিছে প্ৰশাসনিক সেৱাটো সকলো স্তৰৰ চাকৰিত এই জনগোষ্ঠীৰ লোকসকল দেখা পোৱা যায় এতিয়া তেওঁলোকৰ উৎসৱ পাৰ্বণ সকলো জনগোষ্ঠীৰে নিজস্ব উৎসৱ পাৰ্বণ থাকে আমি জানো আৰু সেইকাৰণে আমি এতিয়া নেপালীসকলৰনো কি উৎসৱ আছে সেই বিষয়ে জানো যে কি কৈছে গোৰ্খা জনগোষ্ঠীৰ লোকসকলে গোটেই বছৰ জুৰি বিভিন্ন উৎসৱ পালন কৰে বুলি কৈছে মহিলাসকলে কি পালন কৰে তীজ পালন কৰে আৰু পাৰিবাৰিক সম্বন্ধ নিকপকপীয়া কৰা উৎসৱ কি বুলি কৈছে বৰা দখৈ আৰু ভাতৃ ভগ্নীৰ প্ৰেমৰ উৎসৱ এইটোৰ নাম হৈছে তিহাৰ এনেদৰে তেওঁলোকৰ এইকেইটা উৎসৱ অন্যতম তেওঁলোকে পালন কৰা উৎসৱৰ ভিতৰত এই সম্প্ৰদায়ৰ দ্বাৰা প্ৰস্তুত কৰা চেল ৰুটি আৰু পক্কু লগোৱা মাংসই আজি যথেষ্ট সমাদৰ লাভ কৰা দেখা যায় চেল ৰুটি আৰু পক্কু লগোৱা মাংস অসমৰ গোৰ্খা জনগোষ্ঠীৰ কথা কৈছে গোৰ্খা জনগোষ্ঠীৰ কেইগৰাকীমান উল্লেখযোগ্য ব্যক্তি হ'ল ছবিলাল উপাধ্যায় প্ৰথমে আমি পঢ়িম ছবিলাল উপাধ্যায়ৰ বিষয়ে এতিয়া কি কৈছে যে বৰ্তমান বিশ্বনাথ জিলা
বৰ্তমান বিশ্বনাথ জিলাৰ বুঢ়ীগাঙত কাশীনাথ উপাধ্যায়ৰ ওৰফত জন্ম হৈছিল ছবিলাল উপাধ্যায়ৰ আৰু 1882 চনত তেখেতৰ জন্ম হৈছিল আনুষ্ঠানিক শিক্ষা মাধ্যমিক পৰ্যায়তে তেখেতৰ সীমিত হৈছিল মানে মাধ্যমিক পৰ্যায়লৈকে তেখেতে আনুষ্ঠানিক শিক্ষা গ্ৰহণ কৰিছিল আৰু বিশিষ্ট ব্যক্তিৰ সান্নিধ্যলৈ তেখেত আহিছিল যেনে চন্দ্ৰনাথ শৰ্মা ঘনশ্যাম বৰুৱা লোকনায়ক অমিয় কুমাৰ দাস এইবিলাকৰ সান্নিধ্যত কি কৰিছিল স্বাধীনতা সংগ্ৰামত জপিয়াই পৰিছিল তৎকালীন ব্ৰিটিছ চৰকাৰে কাজিৰঙাৰ আশে-পাশে গোৰ্খা আৰু মিচিং লোকৰ গৰু ম'হৰ খুটি যিহেতু তেওঁলোকে আমি জানো গাখীৰৰ বেপাৰ কৰে এইবিলাকত বেছি তেওঁলোকৰ জীৱিকা হিচাপে তেওঁলোকে গ্ৰহণ কৰে গাখীৰৰ ব্যৱসায়টো আৰু গৰু ম'হৰ খুটি উচ্ছেদৰ প্ৰস্তুতি চলাইছিল বুলি কৈছে তেতিয়া কি কৰিলে ছবিলাল উপাধ্যায় 1919 চনত তেজপুৰত অনুষ্ঠিত অসম এছ'চিয়েশ্যনৰ সভাত এই উচ্ছেদৰ বিৰুদ্ধে প্ৰস্তাৱ উত্থাপন কৰে আৰু প্ৰস্তাৱটো গৃহীত হয় মানে যি উচ্ছেদৰ প্ৰস্তুতি চলোৱা হৈছিল সেইটো তাত গৃহীত নহল আৰু এই কাৰ্যটো নহল মানে উচ্ছেদৰ কাৰ্যসূচীটো নহল আৰু তাৰপিছত কি কৈছে যে ছবিলাল বাবু অসম প্ৰদেশ কংগ্ৰেছৰ মানে কমিটিৰ প্ৰথম সভাপতি নিৰ্বাচিত হৈছিল কংগ্ৰেছত যোগদান কৰা উপাধ্যায়ক ব্ৰিটিছে গ্ৰেপ্তাৰ কৰিছিল মহাত্মা গান্ধী অসমলৈ আহিছিল 1921 চনত গান্ধীৰ আগমনৰ আগে ব্ৰিটিছে অসমৰ কংগ্ৰেছ নেতাসকলক স্বাধীনতা আন্দোলনৰ পৰা আঁতৰাই আনিবলৈ নানা প্ৰলোভন দিছিল ছবিলাল উপাধ্যায়কো কি কৰা হৈছিল মৌজাদাৰ কাউন্সিলৰ বৰলাট আদি লোভনীয় পদৰ বাবে ব্ৰিটিছে প্ৰলোভন দিছিল কিন্তু সেইবিলাক তেওঁ প্ৰত্যাখ্যান কৰে আৰু গান্ধীজীৰ নেতৃত্বত চলা যি অসহযোগ আন্দোলন তাত জপিয়াই পৰে আৰু ছমাহ জেলো খাটিবলগীয়া হয় জেলৰ পৰা ওলাই আহি পুনৰ বিদেশী বৰ্জন যি কাৰ্যসূচী আছিল সেই কাৰ্যসূচীত অংশগ্ৰহণ কৰে প্ৰথমে তেওঁ নিজৰ ঘৰত থকা বিদেশী বস্তু জ্বলাইছিল আৰু তেখেতে স্থানীয়ভাৱে যি স্বদেশী বিদ্যালয় স্থাপনৰ কাৰ্যসূচী হৈছিল তাতো বিশেষভাৱে অংশগ্ৰহণ কৰিছিল আৰু 1942 চনত মহাত্মা গান্ধীৰ নেতৃত্বত চলা যি ভাৰত ত্যাগ আন্দোলন তাতো তেওঁ কি কৰিছিল কি কৰিব বিচাৰিছিল ব্ৰিটিছে তেওঁক মানে প্ৰলোভন দি আঁতৰাব বিচাৰিছিল কিন্তু তেওঁ তাকো প্ৰত্যাখ্যান কৰে আৰু অসমক শ্ৰী গ্ৰুপৰ অন্তৰ্ভুক্ত কৰা চক্ৰান্তৰ তীব্ৰ বিৰোধিতা কৰে আৰু অখিল ভাৰতীয় গোৰ্খা লীগৰ আহ্বানত তেজপুৰত 30,000 নেপালী ভাষী লোকক সমবেত কৰে আৰু জিন্নাৰ এই প্ৰস্তাৱৰ বিৰুদ্ধে তেওঁ শক্তি প্ৰদৰ্শন কৰে তাৰপিছত আমি পঢ়িম দলবীৰ সিং লোহাৰৰ দলবীৰ সিং লোহাৰৰ জন্ম হৈছিল 1915 চনৰ 26 জানুৱাৰী ডিব্ৰুগড়ৰ খলিহামাৰী পিতৃৰ নাম অনন্তৰাম লোহাৰ 15 বছৰ বয়সতে লোহাৰে জাতীয় আন্দোলনত স্বেচ্ছাসেৱক বাহিনীত যোগদান কৰে আৰু 1930 চনত কৰাচীত অনুষ্ঠিত হোৱা অখিল ভাৰতীয় কংগ্ৰেছ কমিটিৰ অসমৰ হৈ কি কৰে প্ৰতিনিধিত্ব কৰে কংগ্ৰেছ কমিটিৰ যি সভা হৈছিল তাত অসমৰ হৈ প্ৰতিনিধিত্ব কৰিছিল লোহাৰে 1930 চনত কুখ্যাত কানিংহাম চাৰ্কুলাৰৰ বিৰোধিতা কৰে আৰু তাৰ ফলত তেওঁ 3 মাহ কাৰাবাস খাটিবলগীয়া হয় তেখেত আছিল নিৰ্ভীক আৰু স্বাধীনতা প্ৰিয় ব্ৰিটিছৰ গণবিৰোধী নীতিৰ বিৰোধিতা কৰিছিল আৰু পুনৰ তেওঁ 6 মাহ কাৰাবাস খাটিবলগীয়া হৈছিল অস্পৃশ্যতা দূৰীকৰণত তেওঁ সক্ৰিয় ভূমিকা লৈছিল আৰু সেৱাদল গঠনতো আগভাগ লৈছিল তেওঁ শ্ৰমিক আন্দোলনৰ নেতাও আছিল দ্বিতীয় বিশ্বযুদ্ধত ভাৰতক জড়িত কৰা কাৰ্যৰ বিৰোধিতা কৰাৰ বাবে তেওঁ ঘৰৰ পৰা বিতাড়িত হৈ কি কৰিবলগীয়া হৈছিল গোৱালপাৰা জিলাত থাকিবলগীয়া হৈছিল 1946 চনত দলবীৰ সিং লোহাৰ শ্ৰমিক আৰু পিছপৰা শ্ৰেণীৰ প্ৰতিনিধি হিচাপে তিনচুকীয়া অঞ্চলৰ পৰা বিধানসভালৈ নিৰ্বাচিত হৈছিল দলবীৰ সিং লোহাৰী অসমৰ নেপালী ভাষী প্ৰথম বিধায়ক বুলি কোৱা হৈছে নেপালী ভাষী প্ৰথম বিধায়ক আছিল কোন দলবীৰ সিং লোহাৰ 29 জুলাই 1969 চনত তেখেতৰ মৃত্যু হয় আমি দুজন নেপালী ভাষী বিশিষ্ট লোকৰ বিষয়ে ইতিমধ্যে জানিলো আৰু তাৰ পাছত আছে হৰিপ্ৰসাদ গোৰ্খাৰাই নাগালেণ্ডৰ ৰাজধানী কহিমাত তেখেতৰ জন্ম হৈছিল 1915 চনত আৰু কি কৈছে তেওঁ নিজকে কি বুলি পৰিচয় দিছিল
হৰিপ্ৰসাদ গোৰ্খা ৰায় হিচাপে চিনাকি দিছিল আবাহন যুগৰ বিশিষ্ট লেখক তেখেত এজন আবাহন যুগৰ বিশিষ্ট লেখক আৰু গোৰ্খা ৰায় কি কৰিছিল ধন বাহাদুৰ সোণাৰ আৰু গোবিন্দ চন্দ্ৰ পৰিয়াৰ লগ লাগি সাহিত্য চৰ্চাত আত্মনিয়োগ কৰিছিল এই তিনিমূৰ্তিয়ে তাৰমানে কাৰ কথা কোৱা আছে ধন বাহাদুৰ সোণাৰ গোবিন্দ চন্দ্ৰ পৰিয়া আৰু হৰিপ্ৰসাদ গোৰ্খা ৰায় তিনিজন ত্ৰিমূৰ্তিৰ কথা কোৱা হৈছে যে অসমীয়া মাধ্যমত শিক্ষা গ্ৰহণ কৰিছিল তেওঁলোকে আৰু অসমীয়া সাহিত্যৰ চৰ্চাতে মনোনিৱেশ কৰিছিল ব্ৰতী হৈছিল এই সাহিত্য সভাৰ মানে অসম সাহিত্য সভাৰ কথা কোৱা হৈছে অসম সাহিত্য সভাৰ প্ৰথম সভাপতি পদ্মনাথ গোহাঁই বৰুৱাদেৱৰ সান্নিধ্যলৈ তেখেত আহিছিল আৰু তাৰ জৰিয়তে তেখেতৰ সান্নিধ্যৰ জৰিয়তে তেওঁলোকে মানে বিশেষকৈ হৰিপ্ৰসাদ গোৰ্খা ৰায় কি কৰিছিল অসম সাহিত্য সভাত অসমৰ সাহিত্য জগতত খোজ পেলাইছিল তাৰ পাছত কি কৈছে তেওঁলোকে কি কৰিছিল গোৰ্খা ৰায় ধন বাহাদুৰ সোণাৰ আৰু গোবিন্দ চন্দ্ৰ পৰিয়াৰ সহযোগত পুনৰ কি কৰিছিল অসম সাহিত্য সভাৰ কহিমা শাখা যিটো কহিমা শাখা এইটো গঠন কৰিছিল পৰাধীন ভাৰতত জাতীয় চেতনা আৰু জনজাগৰণৰ বাবে কি কৰিছিল সাহিত্য চৰ্চাক মাধ্যম হিচাপে ব্যৱহাৰ কৰিছিল অসমীয়া আৰু নেপালী উভয় ভাষাত সাহিত্য ৰচনা কৰা গোৰ্খা ৰায় সঁচা অৰ্থত এজন কি বুলি কৈছে সমন্বয় আৰু সম্প্ৰীতিৰ প্ৰতীক তেওঁ বুলি কৈছে সঁচা অৰ্থত তেওঁ সমন্বয় আৰু সম্প্ৰীতিৰ প্ৰতীক তেওঁৰ গল্পবোৰত পাহাৰৰ জনজাতীয় আৰু অজনজাতীয় জনজীৱনৰ সম্প্ৰীতিৰ যি চিত্ৰ সেইটো ফুটি উঠা দেখা যায় আচলতে কি বুলি কোৱা হৈছে হৰিপ্ৰসাদ ৰায় নামৰ লগত গোৰ্খা শব্দ সংযোজনৰ আঁৰৰ মানুহগৰাকী আছিল প্ৰখ্যাত সাহিত্যিক মিত্ৰদেৱ মহন্ত তাৰমানে মিত্ৰদেৱ মহন্তই কি কৰিছিল তেওঁৰ নামৰ লগত গোৰ্খা শব্দটোৰ সংযোজন ঘটাইছিল শিক্ষকতাৰে নিজৰ জীৱন আৰম্ভ কৰা গোৰ্খা ৰায় পিছলৈ কি কৰিছিল আকাশবাণীত সেৱা আগবঢ়াইছিল আৰু নেপালী আৰু অসমীয়া দুয়োটা দিশতে মানে দুয়োটা ভাষাতে কি কৰিছিল সাহিত্য চৰ্চা কৰি গৈছিল ৰায়ে কেইবাখনো অভিধান ৰচনা কৰে মিকিৰ শব্দকোষ উমেই টাংখুল শব্দকোষ মাৰাম শব্দকোষ মেইৰিং অসমীয়া শব্দকোষ নেপালী শব্দকোষ তদুপৰি তেওঁ নেপালী ভাষাত সৃষ্টি কৰা পুথিসমূহ হৈছে বাবৰি কবিতা সংকলন মনচৰিকো বুলি কবিতা সংকলন ইহা বদনাম হিংস গল্প সংকলন এইখিনি তেওঁ ৰচনা কৰা অভিধান আৰু পুথি ছাত্ৰ ছাত্ৰীসকল ইতিমধ্যে আমি নেপালীসকলৰ বিষয়ে পঢ়িলোঁ বা মই তোমালোকৰ লগত মাথো আলোচনা কৰিছোঁ আমি তেওঁলোকৰ প্ৰধান কথাবিলাক কি কি দিশত গুৰুত্ব দিবলগীয়া যিবিলাক কথা তেওঁলোকৰ ইতিহাস তেওঁলোকৰ যি মানে কি কৈছে ধৰ্মীয় কথাবিলাক আৰু তেওঁলোকৰ বিশিষ্ট ব্যক্তিসকলৰ বিষয়ে তেওঁলোকৰ সমাজ জীৱনৰ বিষয়ে আমি ইতিমধ্যে জানিব পাৰিলোঁ এই আলোচনাৰ পৰা আৰু আশা কৰোঁ তোমালোকে পাঠটো পঢ়িবা আৰু পঢ়ি তাৰ প্ৰধান কথাবিলাকৰ ওপৰত গুৰুত্ব দি আগবাঢ়ি যাবলৈ যত্ন কৰিবা মই তোমালোকৰ লগত পুনৰ বৈচিত্ৰ্যময় অসমৰ আন এটি পাঠ লৈ আহিম তোমালোকৰ কাষলৈ আজিলৈ আহিছোঁ ধন্যবাদ